গুৱাহাটীত পুনৰ ধাৰাসাৰ বৰষুণ। এনে পৰিপ্ৰেক্ষিতত মহানগৰবাসীক প্ৰয়োজন নহ'লে ঘৰৰ পৰা নোলাবলৈ আহ্বান মুখ্যমন্ত্ৰী। অতি জৰুৰী কাম নাথাকিলে বাহন লৈ ওলাই নাহিবলৈ আহ্বান মুখ্যমন্ত্ৰী। বিশেষকৈ জি এছ ৰোডৰ পৰা ডাউন টাউন হাস্পাতালৰ দিশলৈ বাহন লৈ যাত্ৰা নকৰিবলৈ মহানগৰবাসীক আহ্বান। সোমবাৰ দুঘণ্টাৰ বৰষুণতে সৃষ্টি হৈছিল অভাৱনীয় কৃত্ৰিম বানৰ। পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, গুৱাহাটীত পুনৰ ধাৰাসাৰ বৰষুণ। এনে পৰিপ্ৰেক্ষিতত মহানগৰবাসীক প্ৰয়োজন নহ'লে ঘৰৰ পৰা নোলাবলৈ আহ্বান মুখ্যমন্ত্ৰী। অতি জৰুৰী কাম নহ'লে বাহন লৈ ওলাই নাহিবলৈ আহ্বান মুখ্যমন্ত্ৰী। বিশেষকৈ জি এছ ৰোডৰ পৰা ডাউন টাউন হাস্পাতালৰ দিশলৈ বাহন লৈ যাত্ৰা নকৰিবলৈ মহানগৰবাসীক আহ্বান। সোমবাৰে দুঘণ্টাৰ বৰষুণতে সৃষ্টি হৈছিল অভাৱনীয় কৃত্ৰিম বানৰ।